নমস্কাৰ স্বাগতম জনাইছো এটৰ বাতৰিলৈ স্টুডিওত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা এতিয়া বিতং খবৰ কইনা ধৰাত মুখ্যমন্ত্ৰীৰ সৰ্বদলীয় বৈঠক অসম মেঘালয় সীমা সমস্যা সমাধানক লৈ আলোচনা মুখ্যমন্ত্ৰীৰ অধ্যক্ষতাত সৰ্বদলীয় বৈঠক বৈঠকত উপস্থিত বিৰোধী দলপতি দেবব্ৰত হকইয়া বিধায়ক ৰকিবউদ্দিন আহমেদ বৈঠকত উপস্থিত অগপৰ ৰমেন নাৰায়ণ কলিতা বিপিএফৰ দুৰ্গাদাস বৰো এআইডিএফৰ আমিনুল ইছলাম সিপিআইএমৰ বিধায়ক মনোৰঞ্জন তালুকদাৰ বিয়লি সকলো ছাত্ৰ সংগঠনৰে বৈঠকত মিলিত হ'ব মুখ্যমন্ত্ৰী কৰাকে পুনৰবাৰ জনাইছো লোকক কইনা ধৰাত মুখ্যমন্ত্ৰীৰ সৰ্বদলীয় বৈঠকৰ খবৰ অসম মেঘালয় সীমা সমস্যা সমাধানক লৈ আলোচনা হ'ব মুখ্যমন্ত্ৰীৰ অধ্যক্ষতাত সৰ্বদলীয় বৈঠকৰ আয়োজন কৰা হৈছে বৈঠকত উপস্থিত বিৰোধী দলপতি দেবব্ৰত হকইয়া বিধায়ক ৰকিবউদ্দিন আহমেদ লগতে উপস্থিত অগপৰ ৰমেন নাৰায়ণ কলিতা বিপিএফৰ দুৰ্গাদাস বৰো এআইডিএফৰ আমিনুল ইছলাম সিপিআইএমৰ বিধায়ক মনোৰঞ্জন তালুকদাৰ বিয়লি সকলো ছাত্ৰ সংগঠনৰেও বৈঠকত মিলিত হ'ব মুখ্যমন্ত্ৰী গৰাকী আৰু অন্যান্য ৰাজ্যৰ লগত যে হিমা সমস্যা আছে আমাৰ মুখ্যমন্ত্ৰীয়ে এই হিমা সমস্যা আলোচনাৰ মাজেৰে সমাধান কৰিব বিচাৰিছিল এই উপলক্ষে আজি আমাৰ বিৰোধী দল আৰু অন্যান্য দল যিসমূহৰ বিধানসভাত প্ৰতিনিধিত্ব আছে এই সকলো দলক তেখেতে নিমন্ত্ৰণ জনাইছিল আৰু আমি দেখিলো যে অসম মেঘালয়ৰ 12টা অঞ্চলত হিমা বিবাদ আছে বুলি তেখেতে উল্লেখ কৰিছে ইয়াৰে 6টা অঞ্চলৰ বাবে এৰা ধৰাৰ মনোভাৱেৰে আজি জিমানখিনি অঞ্চলত বিবাদ আছে তাৰ আধা আমাৰ মেঘালয় ৰাখিব আধা আমি ৰাখিম আৰু তেনেধৰণৰে সেই অঞ্চলসমূহৰ গাঁও কিছুমান মেঘালয় আৰু আমাৰ হাতত থকা গাঁও কিছুমান আমি ৰাখিম আৰু কিছুমান গাঁও আমি মেঘালয়লৈ দি দিম এনেকুৱা ধৰণৰ এটা প্ৰস্তাৱ আজি অসম চৰকাৰৰ ফালৰ পৰা প্ৰেৰণ কৰিছিল আমি এই প্ৰস্তাৱত সহমত হোৱা নাই যেহেতু অসম বিধানসভাত এই বিষয়ত আলোচনা হোৱাৰ প্ৰয়োজন আছে বুলি ভাবো আৰু আমাৰ অসমৰ প্ৰকৃততে ইয়াৰ পূৰ্বেও জাস্টিছ চন্দ্ৰচূড় কমিটি অসম মেঘালয় সীমা বিবাদৰ বাবে গঠন হৈছিল তাৰ পিছত ছাৰ্ভে অৱ ইণ্ডিয়াৰ যোগেদিও দুইখন ৰাজ্যৰ মেপ ভেৰিফাই কৰি চিহ্নিত কৰাৰ ব্যৱস্থা কৰা হৈছিল এতিয়া বিশেষভাৱে আমাৰ যেটো পিলিং কাটাৰ কিছু অংশ একেবাৰে গোটেই অংশ নহয় কিছু অংশ আৰু মোৰো পশ্চিম গুৱাহাটী সমষ্টিৰ মানে বাখলাপাৰা এটা সৰু অঞ্চল আৰু লগতে আমাৰ লাংপিৰো এটা কিছু অংশ তেনেকৈ এৰি দিয়াৰ ক্ষেত্ৰত সিদ্ধান্ত লোৱা হৈছে যিটো বিশেষভাৱে আমাৰ মেঘালয়ৰ অধীনতে আছিল আৰু সেইখিনিও আমি বিশেষভাৱে আমাৰ সমষ্টিত আৰু যিকেইটা অঞ্চল বিশেষভাৱে ডিছপিউটেড আছিল সেই ডিছপিউটেড 12টা অঞ্চলৰ ইতিমধ্যে 6টা অঞ্চলৰ ইতিমধ্যে মীমাংসা হৈছে আৰু যেতিয়া বকু লাম্পি আৰু আপাৰ লাম্পি লৱাৰ লাম্পিৰ আজিৰ এই যিটো আলোচনা সেই মৰ্মে এই সমস্যা গোটেই 6টা পইণ্টত সমাধান হ'বলৈ গৈ আছে আৰু ছয়গাঁওবাসীৰ কাৰণে আজি মানে যেতিয়া বকুত শেষ হ'ব ই ছয়গাঁও আহি নাপায় আৰু এই মেটাৰটো মই নিজে তাত উঠাইছিলোঁ যে আমাৰ ছয়গাঁৱতো এনেকুৱা কথালৈ উত্তেজনা সৃষ্টি হৈ থাকে বৰ্ডাৰত আৰু তেতিয়া তাত আলোচনাত এটা কথা ওলাই পৰে যে এই বকুত এইটো সমস্যা সমাধান হোৱাৰ পিছত ই ছয়গাঁও আৰু চুই নাপায় ছয়গাঁৱৰ কাৰণে বৰ্ডাৰ ডিছপুট কোনোমতেই নাথাকে নাৰায়ণপুৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়াক তলব কৰিলে আৰক্ষী সঞ্চালক প্ৰধানৰ কাৰ্যালয়ে বিপুৰিয়াৰ বিধায়কৰ সৈতে ফোন ৰেকৰ্ডিং ভাইৰেল বিধায়ক অমিয় ভূঞাৰ সৈতে কথোপকথন ভাইৰেল হ'ল জি পি সিঙে তলব কৰিছে পুষ্পকমল বৰাক ৰাজ্যজুৰি সৃষ্টি হৈছিল টেলিফোনিক বাৰ্তালাপ আমি পুনৰবাৰ জনাইছো নাৰায়ণপুৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়াক তলব কৰিলে আৰক্ষী সঞ্চালক প্ৰধানৰ কাৰ্যালয়ে বিপুৰিয়াৰ বিধায়কৰ সৈতে ফোন ৰেকৰ্ডিং ভাইৰেল হৈছিল তেওঁৰ বিধায়ক অমিয় ভূঞাৰ সৈতে কথোপকথন ভাইৰেল হৈছিল জি পি সিঙে তলব কৰিছে পুষ্পকমল বৰাক ৰাজ্যজুৰি টেলিফোনিক বাৰ্তালাপৰ পাছতে বিতৰ্কৰ সৃষ্টি হৈছিল তেজপুৰৰ বেছেৰিয়া আৰু চানমাৰী অঞ্চলৰ 9গৰাকী যুৱক যুৱতীক এমইএছত চাকৰি দিয়াৰ প্ৰলোভনেৰে গাইপতি ৩ৰ পৰা ৪.৫ লাখ পৰ্যন্ত টকা আত্মসাত কৰা এটা প্ৰবঞ্চকে অৱশেষত আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰে দীৰ্ঘদিন ধৰি পলাই থকা সাংস্কৃতিক কৰ্মী তথা অভিযুক্ত বিনয় বৰাই সোমবাৰে নিশা সপত্নীক বেবেজীয়া আৰক্ষী চকীত আত্মসমৰ্পণ কৰে ইফালে আন এগৰাকী অভিযুক্ত দৰ্শনা ভৰদ্বাজ এতিয়াও পলাতক অৱস্থাত আছে উল্লেখযোগ্য যে তেজপুৰত একাংশ নিবনুৱা যুৱক যুৱতীক এমইএছত চাকৰি দিয়াৰ প্ৰলোভনেৰে সাংস্কৃতিক কৰ্মী বিনয় বৰা আৰু খুলখালী বোৱাৰী দৰ্শনা ভৰদ্বাজে পেলাইছিল প্ৰবঞ্চনাৰ জাল কেবা লাখ টকা প্ৰবঞ্চনাৰে আত্মহাত কৰাৰ পিছত চাকৰি দিব নোৱাৰাত একাংশ প্ৰবঞ্চিত লোকে গোচৰ দিছিল আৰক্ষী ভুক্তভোগীয়ে তৰা গোচৰৰ ভিত্তিত তেজপুৰ আৰক্ষীয়ে ভাৰতীয় দণ্ডবিধিৰ কেবাটাও ধাৰাত গোচৰ পঞ্জীয়ন কৰি তদন্ত চলাইছিল যদিও আৰক্ষীৰ চকুত ধুলি দি পলাই আছিল বিনয় বৰা সোমবাৰে নিশা বিনয় বৰাই আত্মসমৰ্পণ কৰিলে যদিও খুলখালি বুৱাৰী দৰ্শনা ভৰদ্বাজ এতিয়া পলাতক হৈ আছে আৰক্ষীয়ে বিচাৰি পোৱা নাই প্ৰবঞ্চক দৰ্শনা ভৰদ্বাজক Binoy Bora, Dutak Tonkesor Bora, Doporbotia Gam, Tecator against Soteta, Case Vicile, Testful PS case number 249121 under section 406, 420 or 34. Tecator Gotonato Asilanaka, Techet or Dorson of Odras, Namor, Egoraki Mohila, Logopilani, Kazoma Nibono Zubokora, Sakuri dear Proluponere. Don't look at a huge amount, Luisile, outer minimum. Appointment letter issue কৰিছিলে আৰু সেই appointment letter লৈ নিবনুৱাজন চাকৰি ভোট জয়েন কৰিবলৈ যোৱা তেওঁলোকে গম পালে যে তেওঁলোকৰ এয়া নিযুক্তি পত্ৰ ভুৱা মোক জিগা কি মহিলাই এ দৰ্শনা ভৰ্ড আছে এই এনেকুৱা এটা আপোনালোক সকলো জানো সংস্কৃতিৰ লগত জড়িত এজন ব্যক্তি অপসংস্কৃতিৰ পৰা মই সদায় আঁতৰত সংস্কৃতিৰ লগত জড়িত ব্যক্তিজন এগৰাকী মহিলাই নিজৰ হৈ পেলাই আত্মীয় হৈ পেলাই অপহৰণশীল জড়িত কৰাত মই দৰ্শনা ভৰদ্বাজৰ সংক্ষুত্ৰ বিচাৰি মোৰ লৈ ইয়াবা গৈছে কাগজ গৈছে বিচাৰি মই পাৰো নেকি মানগক বিচাৰিব তাৰ কাৰণে মই লালমাটি আৰক্ষীচকিত মই কৈছো আগতে যে মই এজাহাৰ দাখিল কৰিছিল তাতে নপোৱা তেওঁ বহিৰাজ্যলৈ গুচি গ'ল বুলি কোৱাৰ পিছত মই অৱশ্যে ইয়াত অহা দেৰি হোৱাৰ কাৰণে মই হাইকোৰ্টত কোভিডৰ দ্ৰুত সংক্ৰমণক লৈ চিন্তিত হৈ পৰিছে ৰাজ্যৰ স্বাস্থ্য বিভাগ বুধবাৰে কেবিনেট বৈঠকত কোভিডক লৈ বিশেষ সিদ্ধান্ত গ্ৰহণ কৰিব ৰাজ্য চৰকাৰে মঙলবাৰে পুৱাই মেৰাপানীত এই মন্তব্য স্বাস্থ্য মন্ত্ৰী কেশৱ মহন্তৰ কোভিডৰ এটা দ্ৰুত সংক্ৰমণ হৈছে আৰু তাৰ মাজতে স্বাস্থ্য বিভাগ চিন্তিত হৈ পৰিছে বুধবাৰে কেবিনেট বৈঠক অনুষ্ঠিত হ'ব এই বৈঠকত কোভিডক লৈ বিশেষ সিদ্ধান্ত গ্ৰহণ কৰিব ৰাজ্য চৰকাৰে আজি পুৱাই মেৰাপানীত এই মন্তব্য কৰিছে স্বাস্থ্য মন্ত্ৰী কেশৱ মহন্তই চিকিৎসালয়খন আজি বিতংভাৱে মই চৰ্চিতা কৰিলো ইয়াত কিছু অভাৱ আছে অভাৱ বিশেষকৈ ডক্টৰৰ অভাৱ আছে নাৰ্ছ প্ৰায়খিনি আছে এক্সেৰ অকমান অসুবিধা হৈ আছে তেওঁলোকৰ চলি আছিল যদিও আল্ট্ৰাসাউণ্ড নাই গতিকে এক্সে আল্ট্ৰাসাউণ্ড এইখিনি ব্যৱস্থা কৰাৰ পৰি অতি সোনকালে গাইনক'লজি ডাক্তৰ ইয়াত পঠাম আৰু ইয়াত যাতে অন্তত ওচৰ পাজৰৰ মানুহৰ ডেলিভাৰি কেছখিনি ইয়াতে হ'ব পাৰে তাৰ কাৰণে যিখিনি যাবতীয় ব্যৱস্থা কৰিব লাগে সেইখিনি কৰিম আৰু ইয়াত বাকিখিনি যেটো দেখিছো ইয়াত মানে ডাক্তৰ কম হোৱাৰ কাৰণে 24 ঘণ্টা চলাটো অসুবিধা হৈছে আৰু বাতৰি দেখিতে সময় হৈছে সমু বাণিজ্যিক বিৰতিৰ ZPay and News 18 Network present Crypto Ki Samajh. Crypto সম্পৰ্কীয় বিশেষ অনুষ্ঠান Crypto Ki Samajhলৈ আপোনাক স্বাগতম। ZPay News 18 ৰ বিশেষ অনুষ্ঠান Crypto Ki Samajh. Crypto উদ্যোগ অতি দ্ৰুত গতিত বৃদ্ধি পাইছে কিন্তু ৰেগুলেচন হোৱাৰ বাবে কেতিয়াবা এই বজাৰখন সুস্থ স্থান পায় আৰু কেতিয়াবা এই বজাৰখন নিম্নগামী হোৱা দেখা যায়। গতিকে আমি আপোনাক জনাম সাতটা সহজ পদ্ধতি যাৰ জৰিয়তে ক্ৰিপ্টোত প্ৰৱেশ কৰিব পাৰিব আপুনি। 1 অস্থিৰতা চুংকি বজাৰত বহুত ভলেটাইল হে বিনিয়োগকাৰীয়ে ৰিস্ক ল'ব পৰা হ'ব লাগে ক্ৰিপ্টো প্ৰজেক্ট আৰু সেই সকলৰ ৰিলায়েবিলিটিক বুজি উঠা অতি জৰুৰী 2 DYOR অথবা ডু ইয়োৰ ওন ৰিসাৰ্চ ক্ৰিপ্টো উদ্যোগৰ খবৰসমূহৰ সৈতে চিনাকি হওক মাইনিং টুইটছ ৰেগুলেটৰী চেঞ্জেছৰ সৈতে জড়িত খবৰসমূহ জানক 3 বিনিয়োগৰ সীমা নিৰ্ধাৰণ কৰক নিজৰ পৰ্টফোলিওৰ পৰা ক্ৰিপ্টো বিনিয়োগ কৰিবলৈ 1ৰ পৰা 2% ৰে আৰম্ভ কৰক তাৰ পিছত লাহে লাহে 3ৰ পৰা 4% লৈকে বৃদ্ধি কৰক ক্ৰিপ্টোত প্ৰাৰম্ভিক বিনিয়োগৰ বাবে এছআইপি এটা উৎকৃষ্ট মাধ্যম 4 সঠিক এক্সচেঞ্জ পাৰ্টনাৰ বিচাৰক জেপেৰ দৰে এক্সচেঞ্জ বিনিয়োগকাৰী সকলক ভাল উপদেশ আৰু সহায় কৰে এনে ধৰণৰ কিছু এক্সচেঞ্জক বিচাৰি লওক যিসমূহে ভৰসাযুক্ত সুৰক্ষিত আৰু কেওআইসিৰ নিয়মসমূহ মানি চলে আজিৰ শৃংখলাত আমি হাতৰ পৰা চাৰিটা পয়েন্ট আলোচনা কৰিলো বাকি সমূহ আমি পৰৱৰ্তী খণ্ডত আলোচনা কৰিম till then take care ZPay and News 18 Network present Crypto Ki Samajh. Punor Swagatam. Jagirodot Duta Hati Polir Mritur Khobor Ahise. Hunaikosir Paharor Tilat Uthar Hoise Mrito Hati. Praye Hoptah Purbe Poli Dutar Mritu Har Sondeh Kora Hoise. Sthaniyo Raije Protyeksh Kore Mrito Hati Poli Duta. Ghotonastholit Uposthit Hoise Bon Bibhagor Lok. Hati Polir Mrituk Loi Etio Rohoshyor Srishti Hoi Ase. Ki Karonot Mritu Hol Seya Etioloke Janibo Para Howa Nai. জাগিৰোডৰ খবৰ য'ত দুটা হাতি পোৱালিৰ মৃত্যু হৈছে খুনাইকুছিৰ পাহাৰৰ টিলাত উদ্ধাৰ হৈছে মৃত হাতি প্ৰায় এসপ্তাহ পূৰ্বে পোৱালি দুটাৰ মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে মৃত হাতি পোৱালি দুটা পাছত বন বিভাগৰ লোক তাত গৈ উপস্থিত হৈছে কিন্তু বন বিভাগৰ লোকেও ঠাৱৰ কৰিব পৰা নাই এই হাতি পোৱালি দুটাৰ মৃত্যু কেনেকৈ হ'ল এতিয়ালৈকে নিশ্চিত হোৱা নাই ৰহস্যৰ সৃষ্টি হৈ আছে আমাৰ সতীৰ্থ সাংবাদিক অজয় পালছে লাইভত অজয় আপোনাৰ কাষলৈ গৈছো হেহতি আপডেট কি আছে বন বিভাগৰ বা ফৰেনসিকৰ দলৰ যি অধ্যয়ন তাত কি তথ্য সন্মুখলৈ আহিছে হয় প্ৰাঞ্জল জাগিৰোডৰ যি খুনাইকুছি পাহাৰ আসলে এই পাহাৰৰ এটা টিলাত দুটা কৈ বন্য হস্তিৰ কৰণ মৃত্যু ঘটিছে আৰু এই মুহূৰ্তত আমি এই খুনাইকুছি পাহাৰত উপস্থিত আছো আৰু এই পৰিবেশ আমি পোনে পোনে দেখুৱাইছো নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকক এনে ধৰণে আসলে দুটা কৈ যি বন্য হস্তিৰ কৰণ মৃত্যু ঘটিছে আসলে প্ৰায় এসপ্তাহ পূৰ্বে এই হাতী দুটাৰ মৃত্যু হোৱা বুলি ইতিমধ্যে স্থানীয় লোকে এটা সন্দেহ প্ৰকাশ কৰিছে যিহেতু ওৱলি গৈছে আসলে হাতীৰ যি মৃতদেহ আৰু তাকে লক্ষ্য কৰি আসলে প্ৰায় এসপ্তাহ পূৰ্বে হাতী দুটাৰ মৃত্যু হোৱা বুলি ইতিমধ্যে সন্দেহ প্ৰকাশ কৰিছে স্থানীয় লোকে আৰু ক'ব লাগিব যে এই যি খুনাইকুছি পাহাৰ আসলে এই খুনাইকুছি পাহাৰত বন্য হস্তীৰ বিচৰণ হয় আৰু এই স্থানত আসলে খাদ্যৰ সন্ধানত আসলে পাহাৰৰ পৰা যি নামি আহে বন্য হস্তীৰ জাক আৰু তাৰে হয়তো এই জাকৰ পৰা এই দুটা কৈ হাতী পোৱালিৰ আসলে মৃত্যু হৈছে স্থানীয় লোকসকল আছে আমাৰ সৈতে আমি তেওঁলোকৰ পৰা কিছু কথা জানিব বিচাৰিম দুটাকৈ হাতীৰ কৰোণ মৃত্যু ঘটিছে কেনেধৰণে মৃত্যু হোৱা বুলি আপোনালোকে ধাৰণা কৰে तो बर्तमान आमी तो कोपन नहीं क्योंकि ना गुली में से ना ना शॉट पूरी मुझसे भी कोई ना बेमा हुई मुझसे भी कोई आमी तो गम्मे ना पाऊं हॉल नहीं कि 10-15 दिन में हो से क्योंकि गम्बा ना सिल जुआ रवि पे हमारे गांव में लॉयर तो मैंने यार आहुते कि मैंने दाखा पाले ही भाभी से बोले खुई ऐसे ऐसे गांव में जा कोई से दूसरा हाथी खुई ऐसे से गुंतल लौट नहीं कोई ऐसे कुनी सवा है कुना सवा है खुई ऐसे जरा दबो गए इनका भाभी मैंने है कोई ऐसे अरे जुआ खाली हमने जितना गुंडोल ऐसे कि मैंने मानुखनी पहाड़ मानुखनी मैंने पसे की गुंडोल ऐसे ही तो इनका थकी बोलता सर आज ही मैंने रात को हमने जितना मैंने खोई करवा हमने इनका सवा खुई फूंगा तो मैंने दहा बाल इतना खुई ऐसे का हटी के था जितना औसत ही सा मैंने मृत्यु हुई ऐसे তাছতে গাঁৱৰ খবৰ দিছে খবৰ দি তাছতে বন বিভাগক খবৰ দিয়া হ'ল আহিছে চাই গৈছে তাছতে ডক্টৰ আহিব দিয়া ট্ৰিটমেণ্ট কৰি চাব পচনাম কৰিব কি কেনেধৰণৰ মৃত্যু হ'ল না গুলি মাৰিছে না বেমাৰ হৈ মৰিছে না শ্বৰ্ট পৰি মৰিছে তেতিয়া ধৰাত পৰিব গম পোৱা যাব আচলতে আমাৰ ৰাইজে কোনো গমেই পোৱা নাছিল এই যোৱা ৰবিবাৰে শুই আছিল বুলিহে ভাবিছিল এতিয়া ভিতৰত আজিৰ ভিতৰতে মানে গম পাইছে বোলে মৃত্যু হৈ আছে দুটা হাতী সেইকাৰণে গম পোৱা কাৰণে গোটেই ৰাইজ চাব আহিছে অঁ হয় মৰি আছে বুলি কৈছে আৰু এতিয়া বৰ্তমান ধৰিব পৰা নাই আৰু তেনেকৈ ধৰণৰ কি হৈছে ডক্টৰ আহিলে গম পোৱা যাব নিশ্চয় প্ৰাঞ্জল ক'ব লাগিব আচলতে ইতিমধ্যে বন বিভাগৰ লোক উপস্থিত হৈছে আৰু বন বিভাগৰ লোকে চিকিৎসকৰ সৈতে পৰামৰ্শ লৈছে বা চিকিৎসকৰ সৈতে যোগাযোগ কৰিছে আৰু চিকিৎসকে আচলতে মৰণোত্তৰ পৰীক্ষাৰ কৰাৰ পিছতহে আচলতে পোহৰলৈ আহিব যে আচলতে প্ৰকৃততে এই হাতী পোৱালি দুটাৰ মৃত্যুৰ কাৰণ কি কাৰণত মৃত্যু হৈছে আন এগৰাকী স্থানীয় যুৱক আছে আমাৰ সৈতে আমি তেখেতৰ পৰা কিছু কথা জানিব বিচাৰিম দেখা গৈছে যে হাতী পোৱালি দুটাৰ মৃত্যু হৈছে কৰোণভাৱে মৃত্যু হৈছে আৰু ইতিমধ্যে ওৱলি গৈছে কি ক'ব আজি ৰাতিপুৱা 10টামান বজাত মানে ইয়াৰ স্থানীয় মানুহবিলাক আহিছিল আহাতে আমি গম পালোঁ এনেকৈ হাতী মৰিছে বুলি তাকে চাব আহিলোঁ এতিয়া ফৰেষ্টৰ মানুহ আহিছিল বোলে আহি গ'ল আৰু এতিয়া ডক্টৰ আহিব এনেই এতিয়া দেখা পাই আছোঁ কি কাৰণে কেনেকৈ মৰিছে আৰু হাতীৰ দুটা দেখা হৈছে দাঁত নাই বৰ্তমান হয় দাঁত দুটা হাতীৰো দাঁত নাই কাটি লোৱা এটা চিনো আছে এতিয়া কেনেকুৱা কি ধৰণে মৰিছে আৰু বস্তুটো গম পোৱা নাই চাবহে আহিলোঁ চাই আছোঁ আৰু বন বিভাগৰ লোক আহি গ'ল নিশ্চয় প্ৰাঞ্জল আমি পুনৰ দেখুৱাইছো এই মৰ্মান্তিক দৃশ্য আসলতে দুটাকৈ বনৰীয়া হাতীৰ কৰুণ মৃত্যু আৰু এনে ধৰণে পাহাৰৰ যি টিলা কোনাইকুছি পাহাৰৰ যি টিলা সেই টিলাত এনে ধৰণে পৰি আছে আৰু প্ৰায় এসপ্তাহ পূৰ্বে আসলতে মৃত্যু হোৱাৰ এটা সন্দেহ কৰা হৈছে যেহেতু দুটা হাতী পোৱালি আসলতে উৱলি গৈছে মৃতদেহ উৱলি গৈছে আৰু এটা কথা ক'ব লাগিব প্ৰাঞ্জল যে দুটা হাতীৰ কিন্তু দাঁত এই মুহূৰ্তত নাই কোনো দুৰ্বৃত্ত হয়তো মৃত্যু হোৱাৰ পিছত হয়তো হে হাতীৰ দাঁত কিটা কাটি লৈ গৈছে আৰু এনে ধৰণে এতিয়া পাহাৰৰ যে টিলা সেই টিলাত এনে ধৰণে হাতী পোৱালি দুটা আছে আৰু বন বিভাগৰ লোক ইতিমধ্যে উপস্থিত হৈছে আৰু চিকিৎসকো হয়তো কিছু সময় পিছতে ইয়াত আহি উপস্থিত হ'ব আৰু চিকিৎসকৰ আসলতে যি মৰণোত্তৰ পৰীক্ষাৰ পিছত সমগ্ৰ আসলতে ঘটনা যে হাতী পোৱালি দুটাৰ আসলতে মৃত্যুৰ প্ৰকৃত কাৰণ হয়তো পোহৰলৈ আহিব কিন্তু এটা কথা ক'ব লাগিব যে সোণাইকুছি পাহাৰৰ এই যি টিলাত দুটাকৈ হাতী পোৱালিৰ কৰুণ মৃত্যু আসলতে তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ জাগিৰত ধন্যবাদ জানাইছো অজয় চাঞ্চল্যৰ সৃষ্টি হৈছে দুটা হাতীৰ মৃত্যুক লৈ আৰু সবাতোকৈ ডাঙৰ কথাটো হৈছে যে হাতীৰ দাঁত কাটি লৈ গৈছে দুৰ্বৃত্তই এতিয়ালৈকে মৃত্যুৰ কাৰণ স্পষ্ট হোৱা নাই কিন্তু মৰণোত্তৰ পৰীক্ষাৰ পাছতে সেইখিনি কথা ওলাই পৰিব ৰাজ্যত কৰোনাই অধিক ভয়াবহ ৰূপ ধাৰণ কৰিছে দৈনিক 10,000 লোক আক্ৰান্তৰ আশংকা কৰা হৈছে কোভিড বিধি নামানি বিপদ মাতিছে একাংশই গুৱাহাটীত উদ্বেগজনকভাৱে কোভিডৰ সংক্ৰমণ বৃদ্ধি পাইছে জিএমচিএইচৰ অধীক্ষকৰ উদ্বেগজনক মন্তব্য এমাহৰ বাবে শিশুসকলক ঘৰত থাকিবলৈ আহ্বান জনোৱা হৈছে জিএমচিএইচত খালী আছে 1200খন বিছনা সৰুসজাই কালাপাহাৰ এমএমচিএইচতো খালী আছে বিছনা পূৰ্বৰ অভিলেখ ভংগৰে অসমত সৰ্বাধিক কৰোনা আক্ৰান্ত বিগত দুবছৰৰ ভিতৰত সোমবাৰে ৰাজ্যত সৰ্বাধিক কোভিড পজিটিভ ধৰা পৰিছে এদিনতে ৰাজ্যত 6982 জন কৰোনাত আক্ৰান্ত হৈছে কামৰূপ মহানগৰত আক্ৰান্ত হৈছে 1491 জন সোমবাৰে 64919 জনৰ কোভিড টেষ্ট সম্পন্ন হৈছে ৰাজ্যত কৰোনা আক্ৰান্তৰ হাৰ 10.75% বৃদ্ধি পাইছে বিগত 24 ঘণ্টাত 11 জন কোভিড ৰোগীৰ মৃত্যু হৈছে राज्यत कोविड रोगीर आरोग्यर हार 95.15%। Very soon we expect the peak to আহিব peak আহাৰ পিছত it will come down. কিমানলৈকে বাঢ়িব পাৰে এই দিনৰ ভিতৰত এই সপ্তাহ চামি এনেকে যদি থাকে তেতিয়া 10,000 ওপৰটো হ'বই দৈনিক 10,000 সংক্ৰমণ নহয় it is just a hypothetics মানে আমি তো হেয়া নহয় কিন্তু আমি treating doctors কিন্তু যোনটো ৰেটত পজিটিভিটি ৰেটটো চাইছো যোনটো ফিগাৰত বাঢ়িছে সেইখিনি 10,000 ওপৰত যাব আৰু তাৰ পিছত নামি আহিব বুলি ভাবো চাওক আমাৰ বিছনা এতিয়া আপোনাক মই বিছনা ষ্টেটাছ কম আমাৰ 250 patients admitted আছে হলু খজাই only 52 টা patients admitted আছে সেটা আমাৰ বিছনা অৰ 1200 patient লৈ পলাই 1200 bed already vacant আছে তাৰ ওপৰত মই যদি কওঁ ট্ৰমা You COVID trauma to hitu khali ase. Horu khajai hospital khon khali ase. Kalapahar khon khali ase. MMC khon khali ase. So amar hospital both khali ase. Tekane moi bed hisabe sound jodi we are not much worried. It's under control. Aru most of these patients who have come to us are either with moderate symptoms or mild symptoms and they have opted for home isolation ekane home isolation to manue opt korise kintu etai request jdu home isolation opt korise please ensure caregiver ta thake doctor logot kotha pat thake pulse oximeter thake aru jdi saturation 93 tolot pore amak jonabo ইফালে কোভিডৰ দ্ৰুত সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্যৰ স্বাস্থ্য বিভাগ তৎপৰ হৈ পৰিছে ইতিমধ্যে মহানগৰীৰ সৰুসজাই ষ্টেডিয়ামত সাজু কৰি তোলা হৈছে কোভিড কেয়াৰ চেণ্টাৰ অধিক জনাব আমাৰ সতীৰ্থ সাংবাদিক উৎপল হালয়ে উৎপল আপোনাৰ কাষলৈ গৈছো Rajot Protectina with Divisa Covid Rogia Crantor Hinka are Zakali into the Dia Saza He Hinka had Hazar Kor price for Hokorise Artar Bipoite, the Dia Saza Guwahati Mohanagote price with Dohata Dikotko or Diklo Acrantoise Aruhe, Poyabohar Potilo Korahi Hazu is a Saisto Vivak, Arukisoma Bubejeto, Dikogorakes on Ice, a Hokmogro, Guwahati Mohanagote, Situm Haliase, Aru Ami Mutu Horuhazite, Postidasaro Horuhazite by Hirvagor, Disami Anata Television Skin, Dikoi Suze, that it made a Bisonahom Hazukuri Hoise, Purbotes, Hariko, Tiriscon Bisonas. আৰু সেই সংখ্যা এতিয়া বৃদ্ধি কৰি 630 লৈকে বৃদ্ধি কৰা হৈছে অৰ্থাৎ 200খনতকৈ অধিক বিছনা এতিয়া ইয়াতে বৃদ্ধি কৰা হৈছে আৰু মোৰ হতিতে দেখুৱাব ইয়াৰে দৃশ্য আৰু মোৰ হতে ইয়াৰে জিগৰা কি দায়িত্বত আছে ডক্টৰ লস্কৰ স্যাৰ আছে আৰু লস্কৰ স্যাৰৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম স্যাৰ কি ধৰণে আপোনালোকে হাজু হৈছে যেটো ৰোগীৰ সংখ্যা বৃদ্ধি হৈছে আপোনালোকে কিমান এতিয়া ৰোগী আছে কিমান ডক্টৰ সহায়তা কৰি আছে আমাৰ ৰোগীৰ সংখ্যা বাঢ়িছে গুৱাহাটীত বা গুটে অসমত বাঢ়ি আছে কিন্তু সিম্পটমেটিক ৰোগী যেহেতু নাই সেই কাৰণে হস্পিটেলৰ বেড এতিয়াও ভ্যাকেন্ট আছে অকুপাই হোৱা নাই ইমান হোম আইসোলেশন লৈ আছে ম্যাক্সিমাম পেশেন্ট বা আমাৰ ইয়াতেও পেশেন্ট আহি আছে পজিটিভ হৈ কিনে আৰু পিছত আমাৰ ডক্টৰ ইয়াতে স্বাস্থ্য পৰীক্ষা কৰিছে স্বাস্থ্য পৰীক্ষা কৰি দেখিছে যে নাই কোনো সাইন সিম্পটম নাই জ্বৰ কাশৰ যে কোনো নাই সেইবিলাক পেশেন্টক আমি হোম আইসোলেশনে এডভাইস কৰি আছো বা ইয়াতেও হোম আইসোলেশন যাব বিচাৰিছে পেশেন্ট পাৰ্টি সেই কাৰণে আমাৰ পেশেন্ট এডমিটেড পেশেন্ট এতিয়াও 50 মান আছে Congestion. Bisona with the Gorisu, Jeto positivity rate to Pariese, Aro Heri the next Judy Dorkar Hoy, symptomatic patient Judy Besulae, Teto sit the Bolago Hito is about the patient or current sit Boro Hose. About the Sarihotis Asiletia, Sohopotis Hose. Baki Amar oxygen or concentrator cylinder already sufficient as a 100 মান এতে প্রেজেন্ট আছে এতে অক্সিজেন দিব পারিম যদি দরকার হয় কিন্তু এতিয়াও পেশেন্টৰ হেনকা দৰকাৰ হোৱা নাই অক্সিজেন স্যাচুৰেশন ধন্যবাদ উৎপল আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰি পাবি দাইলৱাৰ নমস্কাৰ এতিয়া বিশ্বই জানে স্ট্ৰং মানে মাইথান নিৰ্মাণৰ মানদণ্ড